যে নহক আজি বহু বছৰৰ অন্তত যোৱা জানুৱাৰীৰ 27 তাৰিখে যেতিয়া শান্তিপূৰ্ণ বিটিআৰ চুক্তি হৈ গ'ল সেই চুক্তিক আমি ওয়েলকাম জনাইছো আৰু এই চুক্তিৰ দ্বাৰাই বড়ো ভূমিত যেটা শান্তিৰ প্ৰতিষ্ঠা স্থাপন হ'ব সেইটো আমি নিশ্চয় আশাবাদী কিয়নো আজি বহু বছৰ ধৰি যুগ যুগ ধৰি বড়োহঁতে আন্দোলন কৰি আছিল সেই আন্দোলনৰ অংশীকাৰী একমাত্ৰ বড়োসকলে নাছিল আন্দোলনৰ কাৰণে আমি বহু মানে অনবৰো ৰাইজে বহুত ভুক্তভোগী হৈছোঁ আন্দোলনৰ কাৰণে আমিও হেৰাইজন পাইছোঁ সেয়ে আমিও বিচাৰি আছিলোঁ যে এই বড়ো শান্তি চুক্তিটো কেতিয়া হ'ব তাকে আমি বাট চাই আছিলোঁ আৰু এই শান্তি চুক্তিৰ জৰিয়তে যে বড়ো ভূমিত এটা শান্তিৰ প্ৰতিষ্ঠা স্থাপন হ'ব মানে অশান্তি দূৰ হ'ব শান্তিৰে বিৰাজমান কৰিব এই আমি আশাবাদী আছিলোঁ সেয়ে যে দেখা পালোঁ যে ভাৰত চৰকাৰৰ লগত অসম চৰকাৰে আজি বিজেপি চৰকাৰে যে বড়ো শান্তি চুক্তিটো কৰিলে তাৰ কাৰণে আমি ভাৰত চৰকাৰ তথা অসম চৰকাৰক ধন্যবাদ দিছোঁ যে যিসকলে এই আজি কংগ্ৰেছ চৰকাৰৰ যুগৰ পৰাই কংগ্ৰেছ চৰকাৰে আজি 70-72 বছৰ ৰাজত্ব কৰি গ'ল কিন্তু এই পিছপৰা অঞ্চলটো যে হিলছ এৰিয়া পাহাৰ এৰিয়াৰ এই বড়ো জাতিটোৰ অস্তিত্বৰ কাৰণে যে বড়ো জাতিৰ যিটো সমস্যাৰ কাৰণে আন্দোলন কৰি আছিল তাৰ কাৰণে ভাৰত চৰকাৰে কোনোদিন আওকাণ দিয়া নাছিল আৰু সেই বড়োসকলৰ লগত অনবৰো ৰাইজে যে ভুক্তভোগী হৈ আছিল এই কথাটো ভাৰত চৰকাৰে কেতিয়াও চিন্তা কৰা নাছিল সৰ্বশেষত বিজেপি চৰকাৰ নৰেন্দ্ৰ মোদীৰ নেতৃত্বত যে বিজেপি চৰকাৰ গঠন হৈছে সেই চৰকাৰে আজি কি কৰিছে এই বিটিআৰখন চুক্তি কৰি দি বিটিআৰৰ জৰিয়তে যে বড়ো ভূমিখন শান্তি এটা প্ৰতিষ্ঠা স্থাপন কৰিছে তাৰ কাৰণে মই বিজেপি চৰকাৰ তথা নৰেন্দ্ৰ মোদীক ধন্যবাদ জনাইছোঁ যে এই ডেকা ডেকা ল'ৰাবিলাকক মৃত্যুমুখৰ পৰা তেওঁ যে বচাই আনি মুকলি আকাশৰ তলত স্থান দিলে আশ্ৰয় দিলে তেওঁলোকৰ যে এটা ভৱিষ্যত নিৰাপত্তা স্থাপন কৰি দিলে তাৰ কাৰণে তেওঁক ধন্যবাদ জনাইছোঁ আৰু সেই ধন্যবাদৰ জৰিয়তে আজি আমাৰ এই ইউনাইটেড মুছলিম মাইনৰিটি কাউন্সিলৰ জৰিয়তে মই সকলো বড়ো ভূমিৰ সকলো জনজাতিৰ জাতি ধৰ্ম নিৰ্বিশেষে সকলোকে ৱেলকাম জনাইছোঁ যে বড়ো ভূমিৰ যিটো বিটিআৰ নতুনকৈ চুক্তি হ'ল ইয়াৰ বিৰোধী কৰি লাভ নাই ইয়াৰ ভিতৰত যিবিলাক ডেভেলপমেণ্টৰ কাম নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সোমাই দিছে সেই ডেভেলপমেণ্ট অকল মাত্ৰ বড়োসকলেই নাপায় বড়ো ভূমিত বসবাস কৰা সকলো জনজাতিয়ে এই ডেভেলপমেণ্টৰ অংশ পাব বুলি মই সকলোকে মানে আহ্বান কৰিছোঁ আপোনালোকে হাতে হাত ধৰি আগুৱাই আহক আৰু আমি বিগত দিন যেতিয়া এই বড়ো ভূমিত আমি পৰিৱৰ্তন অনাৰ চেষ্টা কৰিম তাৰ কাৰণে আপোনালোকে সকলোৱে সহযোগ কৰিব বুলি মই সকলো জনসাধক ৱেলকাম জনাইছোঁ চাওক এই কথাটো হৈছে কি যে কোনোদিন যিকোনো কাম 100% নহয় আৰু যিবিলাকে কৰি আছে অনবৰো কৰি আছে তেওঁলোকে আজিৰ নহয় বহু দিনৰ পৰা অনবৰো কৰি আছে যে বড়োৰ বিৰোধিতা আজি চাওক যে যোৱা জানুৱাৰী 27 তাৰিখে যিটো চুক্তি হৈ গ'ল এই চুক্তিটোত মানে তেনেকৈ বড়ো মাত্ৰ একমাত্ৰ ডেভেলপমেণ্ট হ'ব এইটো কোনো কথা নহয় সকলো জনজাতিৰ ডেভেলপমেণ্ট আছে সকলো জনজাতিৰ সকলো মৰ্যাদা সকলো অধিকাৰ লৈহে এই চুক্তিটো কৰা হৈছে তাৰ কাৰণে আমি ভাৰত চৰকাৰক থেংকছ দিছোঁ আৰু ৱেলকাম কৰিছোঁ যে এনেকুৱা যেনেকুৱা মানে এই বড়ো ভূমিৰ এই যিটো উগ্ৰবাদী সমস্যা নিৰ্মূল কৰিলে সেনেকুৱাও ক'ব বিচাৰিছোঁ উলফা আছে কে এল অ' আছে আৰু যিবিলাক উগ্ৰবাদী সমস্যা আছে এই সমস্যাবিলাকো যাতে ভাৰত চৰকাৰে এই এন ডি পি সমস্যাৰ নিচিনা অতি সোনকালে সমাধান কৰে নিশ্চয় নিশ্চয় এই কথাটো আজি চাওক আমাৰ অনবৰো ৰাইজে কিছুমান ভুল বুজি আছে কিছুমান আমাৰ বিটিআৰৰ বাহিৰৰ লিডাৰবিলাকে কি কৰিছে এইটো এটা প্ৰতাৰণা কৰিছে যে কিছুমান পাৰ্চেণ্টেজ লৈছে যে ইমান পাৰ্চেণ্টেজ বড়ো আছে ইমান পাৰ্চেণ্টেজ অনবড়ো আছে তেওঁলোকে কি কৰিছে সীমামূৰীয়া অঞ্চলবিলাকক বড়োলেণ্ডৰ পৰা কাটি নিয়াৰ কাৰণে কিছুমান নিজৰ ক্ৰেডিট বজাই ৰখাৰ কাৰণে নিজৰ ক্ৰেডিটৰ কাৰণে কি কৰিছে তেওঁলোকে এইটো এটা অপপ্ৰচাৰ চলাই আছে সেই কথাতে আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰমোদ বড়ো ডাঙৰীয়া গোবিন্দ বসুমতাৰী ডাঙৰীয়া এই ৰঞ্জন দৈমাৰী ডাঙৰীয়া তেওঁলোকে এই সংবিজিৎ তেওঁলোকে গোটেইকেইটাই এই চিন্তা কৰিছে যিজনে সীমামূৰীয়া অঞ্চলবোৰৰ
যা অনবর গাঁও আছে যদি সীমামরী অঞ্চল বড়োলেণ্ড থাকিব নুখোজে ওলাই যাওয়ার একটা প্রস্তাব নিয়া হয়েছে। যেটা চুক্তি হয়েছে ভারতের সংবিধান মতে হয়েছে, সংবিধানের বাহিরত নহে, আর যেটা চুক্তি হয়েছে বিটিআর চুক্তি হয়েছে ভারতের সংবিধানের আধারত হয়েছে, কিন্তু আউট অফ ইন্ডিয়া হওয়া নাই, ইন্ডিয়ার গাইডলাইনটার ভিতরতে হয়েছে, ইন্ডিয়ার সংবিধান মতে হয়েছে। আর একটা কথা হয়েছে কি যে কিছু কই আছে বিটিআর হওয়ার পিছত মানুষক উলাই দিব, এইটু অবাস্তব কথা, এটা একদম ভুল কথা, মিছা কথা, যে কোনো দিন যোনে যত আছে তাতেই থাকিব। 2003 চনের আগত যা মানুষ যোনে যত আছে তাতেই থাকিব, আর সেটা আমিও বিচার যে 2003 চনের পিছত আহা মানুষ, আরে খাল খান্দি কোনে ঘড়িয়াল আনিব বিচারে ঘরত? আমি খাল খান্দি ঘড়িয়াল আনিব বিচারা নাই। 2003-এর পিছত যদি কোনোবাই আহিছে আমি জানা মতে আমি তো তেওঁক মানে বিদেশী বলে ঘোষণা করিম, আমি তেওঁক আশ্রয় দিয়াত কেতিয়াও সহ্য নকরিম।